অৱস্থিত আছোঁ গোলাঘাট জিলাৰ মেৰাপানী চাৰদং পথাৰৰ বিয়াকৰু নামৰ ঠাইটুকুৰা। যোৱা নিশা অহা প্ৰবল বৃষ্টিপাত আৰু ধুমুহাৰ ফলত যথেষ্ট সংখ্যক গাঁৱৰ কৃষক ৰাইজৰ ক্ষয় ক্ষতি হৈছিলে আৰু মই বৰ্তমান উপস্থিত আছোঁ বিয়াকৰু নামৰ ঠাইটুকুৰাত আৰু এই ৰাইজৰ প্ৰতিক্ৰিয়া ল'ম। আচলতে যোৱা নিশা যথেষ্ট ক্ষয় ক্ষতি হ'ল, পশুধন নিধন হোৱাৰ পৰা ছাগলী কুকুৰাকে ধৰি বাৰীত যি তামোল আছিলে যথেষ্ট সংখ্যক ক্ষয় ক্ষতি হৈছে। মই পোনে পোনে যাম স্থানীয় যিসকল ব্যক্তি আছে তেওঁ বাইদেউ আপোনাৰ কি কি যোৱা নিশা বতাহ বৰষুণ গোটেই ঘৰ দুৱাৰ ভাঙিছে চল, ঘৰ দুৱাৰ ভাঙিলৈকে কাপোৰ কানি তিতি চাউল মাৰি একো নাই, চব তেতিয়া শেষ হৈ গ'ল। মই এতিয়া কি কৰি খাম, মোক কোনে দিব সুবিধাটো, চৰকাৰে দিয়ে নে কোনে দিয়ে সেইটো নাজানো আৰু। আপোনালোকৰ ঘৰটো এতিয়া টিংপাত উৰুৱাই নিলে নিশা নিশা কেনেদৰে ক'ত আছিলে? ক'ত আছিলো, তেনেকৈ পৰি আছো, পানী বৈ গৈছোঁ তেনেকৈ শুই আছোঁ, তলত পানী বৈ গৈছে তেনেকৈ শুই আছোঁ, তাৰপিছত শিল আহিছে, শিলত আছোঁ, শিললৈকে মাথা চাতে পৰিছে। মই এতিয়া কি কৰিম, কাৰ ঘৰ যাম, কোনে মোক মাক দিব? আপোনাৰ গাঁওখনত কেইখন গাঁৱত আপোনাৰ অনুষ্ঠিত হৈছে? গাঁওখনত আমি যি সোমাই আহিছোঁ দেখিছিলোঁ প্ৰায়সমূহ গাঁৱৰ ক্ষয় ক্ষতি হৈছে। কাৰোবাৰ তামোল গছ ভাঙিছে, কাৰোবাৰ কুকুৰা চৰাই মৰিছে, কাৰোবাৰ আপোনাৰ বাৰীৰ গছ গছনি ভাঙিছে, যথেষ্ট সংখ্যক ক্ষয় ক্ষতি হৈছে। এইখিনি আমাৰ এইডোখৰ মই এইফালে কৈছোঁ এই ঘৰ হৈছে, তাৰপিছত এইফালে মানুহজন আছে সেইজনৰ হৈছে, এইখিনিতে তাৰমানে পাঁচ ছঘৰ আছে, একে বুজনী ভাগৰ হৈছে, সেই বুজি নাই, সেইটোকে কৈছোঁ আৰু মই। হয়, বিভিন্নজন লোক আছে, আচলতে স্থানীয় লোকসকল ওলাই আহিছে আৰু মই তেওঁলোকৰ পৰা প্ৰতিক্ৰিয়া ল'ম পোনে পোনে। অতি বেদনাদায়ক আচলতে, যিসকল দিন হাজিৰা কৰি দিন অতিবাহিত কৰিছিল সেই লোকসকলৰ যথেষ্ট ক্ষয় ক্ষতি হৈছে। আচলতে আপোনাৰ নামটো কওকচোন। মোৰ নাম সুন্দি বৰা। হয়, আপুনি বিয়া কৰোৱাৰে হয়? বিয়া কৰা আমাৰ হাতজাপনি পৰে দেখো। হয় হয়, যথেষ্ট সংখ্যক ক্ষয় ক্ষতি হৈছে। আপোনাৰ কি কি ক্ষতি হ'ল? মোৰ ঘৰ এইবিলাক ফুৱাই কৰি নিলে, ৰাতি এনেকৈ বৰষুণত তিতি তিতি শুই আছোঁ তলতে, তলতে শুই আছোঁ আৰু এনেকৈ আমাৰ ইয়াত বহুতেই ক্ষতি হৈছে। তামোল গছ ভাঙি গোটেই মানুহৰ বাৰী ডাঙৰ ডাঙৰ এইবোৰ বাৰী ধ্বংস হৈ গৈছে, ভাঙি কৰি বহুত লোকচান হৈছে। মালিকবিলাকে নাথাকে, মালিকবিলাকে ইয়াত থাকে দৈত ঘৰ, আমি আমাৰবিলাককে চোৱা চিতা দিন হাজিৰা কৰোঁ, খাওঁ, চাই মেলি থাকোঁ আৰু বাৰী যোৱাকৈ এইবিলাককৈ। এতিয়াও কাম বন চলাই আছোঁ এনেকৈ বাৰীবোৰত। এতিয়া সেই যিবোৰ খেতি হেৰি লোকচান হৈছে সেইবিলাক এতিয়া কাম বচ কৰি আছোঁ। তাহাঁতক ঘৰ দুৱাৰটো নিজৰটো ভাঙিলে, এতিয়া এনেকৈ বৰষুণত তিতি তিতি ৰাতি আছোঁ। গোটেই অতি দুখৰ বিষয়, কাৰণ নিশাটো তেওঁলোকে উজাগৰে থাকিবলগীয়া অৱস্থা হৈছে।